নমস্কাৰ, ডি এ নিউজ প্লাছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান মোৰ লগত আছে সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সম্পাদক প্ৰধান পংকজ বৰ্মন ডাঙৰীয়া। কাইলৈ সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত কমিটিয়ে শপত গ্ৰহণ কৰিব আৰু তাৰ প্ৰাক মুহূৰ্তত পংকজ বৰ্মন ডাঙৰীয়াৰ সৈতে আমি কিছু কথা পাতিব বিচাৰিছোঁ। বৰ্মন ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। কাইলৈ আপোনালোকৰ নতুন কমিটিয়ে শপত গ্ৰহণ কৰিব আৰু সদৌ অসম কৰ্মচাৰী পৰিষদ অসমৰ কৰ্মচাৰী সমাজক প্ৰতিনিধিত্ব কৰা বৃহৎ সংগঠন, অসমৰ এটা জাতীয় সংগঠন। গতিকে এই গুৰু দায়িত্ব লোৱাৰ আগমুহূৰ্তত আপুনি আপোনাৰ মনৰ অনুভৱ আপুনি কিদৰে ব্যক্ত কৰিব? হয়, ধন্যবাদ জনাইছোঁ প্ৰথমতে ডি এ নিউজ প্লাছক আপোনালোকৰ এই অভিনন্দনৰ বাবে। আমি সকলোৱে জানো, আপুনিও কৈছে যে অসমৰ অন্যতম এটা জাতীয় সংগঠন, যদিও কৰ্মচাৰীসকলক লৈ গঠিত। সদৌ অসম কৰ্মচাৰী পৰিষদ শিক্ষক কৰ্মচাৰী সমাজৰ এখন বৃহৎ যৌথ মঞ্চ আৰু এই বৃহৎ অনুষ্ঠানটোৰ সম্পাদক প্ৰধান হিচাপে নিৰ্বাচিত হৈছোঁ। আৰু অহা কাইলৈ বিছ অক্টোবৰৰ ৰাতিপুৱা 11টা বজাত আমাৰ শপত গ্ৰহণ অনুষ্ঠান হ'ব আৰু কাইলৈ শপত লোৱাৰ পিছতেই আচলতে আমাৰ এই নতুন যি সমিতি, এই কাৰ্যনিৰ্বাহ সমিতিখনে কাম কাজত অগ্ৰসৰ হ'ম। আৰু কাইলৈ শপত গ্ৰহণ অনুষ্ঠানৰ পিছতে আমি নতুন সভাপতি সম্পাদকে আলোচনা কৰিছোঁ আমাৰ জ্যেষ্ঠসকলৰ লগত। শপত গ্ৰহণৰ পিছতে আমি প্ৰথমখন কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত কৰিম সদৌ অসম কৰ্মচাৰী পৰিষদৰ। আৰু বিগত 29, 30 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত তিনিদিনীয়া কাৰ্যসূচীৰে উত্তৰ লখিমপুৰত যি সদৌ অসম কৰ্মচাৰী পৰিষদৰ অধিৱেশন অনুষ্ঠিত হৈছিল, তাত বিভিন্ন সংগঠনৰ, আমাৰ কৰ্মচাৰী সমাজৰ বিভিন্ন সমস্যা, বিভিন্ন দাবী সন্দৰ্ভত বিতং আলোচনা হৈছে প্ৰতিনিধি সভাত। আৰু তাত কিছু সিদ্ধান্ত যুগুত কৰি লোৱা হৈছে আৰু এই সিদ্ধান্তসমূহ দৃঢ়ীকৰণ কৰা হ'ব আৰু এই সিদ্ধান্তসমূহ সজাই পৰাই কি ধৰণে আমি চৰকাৰৰ ওচৰত উপস্থাপন কৰিম তাৰ বিতং আলোচনা নিশ্চিতভাৱে অহাকালিৰ কাৰ্যনিৰ্বাহ সভাত অনুষ্ঠিত হ'ব। আৰু অনুভৱ বুলি ক'লে সঁচাকৈ খুব ভাল অনুভৱ। মই অসম চৰকাৰৰ এজন কৰ্মচাৰী হিচাপে, অসমৰ এটা জাতীয় সংগঠন, শিক্ষক কৰ্মচাৰীৰ এটা বৃহৎ যৌথ মঞ্চ, এই সদৌ অসম কৰ্মচাৰী পৰিষদৰ সম্পাদক প্ৰধানৰ দৰে গুৰু দায়িত্বত মোক নিৰ্বাচিত কৰিছে, নিশ্চিতভাৱে ভাল লগা, বৰ মিঠা আৰু খুব গৌৰৱপূৰ্ণ অনুভৱ। আৰু কিন্তু এই ভাল লগা আৰু গৌৰৱপূৰ্ণ অনুভৱৰ লগে লগে এটা চিন্তাইও অকণমান মূৰত কামোৰণি দিছে যে ইমান গুৰু দায়িত্ব এটা পালন কৰিব লাগিব খুব নিষ্ঠা আৰু সততাৰে। আৰু আমাৰ কৰ্মচাৰী সমাজৰ বিভিন্ন সমস্যা আছে, এই সমস্যাসমূহ সমাধানৰ দিশত আমি অগ্ৰসৰ হ'ব লাগিব, আমি নতুন দিক নিৰ্ণয় কৰিব লাগিব, আমাৰ সমস্যাসমূহ কি ধৰণে সমাধানৰ সূত্ৰ উলিয়াব পাৰোঁ। নিশ্চিতভাৱে এই কথাটো অকণমান চিন্তিত কৰিছে, নকৰা নহয়। আৰু আমি আশাবাদী সমগ্ৰ শিক্ষক কৰ্মচাৰী সমাজৰ সহযোগত বা আপোনালোকৰ সংবাদ মাধ্যমৰ সহযোগতো আমি আমাৰ সমস্যাসমূহ, আমাৰ দাবী দোবাসমূহ চৰকাৰৰ ওচৰত উপস্থাপন কৰিবলৈ সক্ষম হ'ম আৰু নিশ্চয় এক সমাধান সূত্ৰ ওলাব বুলি আমি আশাবাদী। ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু আমিও জানো যে ৰাজ্যিক কৰ্মচাৰীৰ বহুতো সমস্যা আছে, বহুতো দাবী আছে, বহুতো অভিযোগ আছে, বহুতো প্ৰাপ্য দাবী আছে। আৰু কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ঘোষণা কৰিছে যে কৰ্মচাৰীসকলৰ মৰগীয়া বানচক লৈ এটা ঘোষণা কৰিছে। আৰু সেই ঘোষণাটোক যদিও আপুনি দায়িত্বভাৰ আনুষ্ঠানিকভাৱে গ্ৰহণ কৰা নাই, কিন্তু সেই ঘোষণাটোক আপোনালোকে আদৰণি জনাইছে? নিশ্চয়কৈ আদৰণি জনাম। আচলতে মৰগীয়া বানচ এটা ৰেগুলাৰ প্ৰচেছ। আমাৰ চৰকাৰী কৰ্মচাৰীসকলে বছৰত দুবাৰকৈ ডিয়াৰনেছ এলাউন্স দিয়া হয় আৰু আচলতে এইটো দেৰিয়ে হ'ল। তথাপিতো মুখ্যমন্ত্ৰী মহোদয়ে এটা অনানুষ্ঠানিকভাৱে তেখেতৰ ছ'চিয়েল মিডিয়া, ফেচবুকৰ জৰিয়তে যি ঘোষণা কৰিছে, এই ঘোষণাক নিশ্চয় আদৰণি জনাইছোঁ। আৰু এই ঘোষণা আজি আপোনালোকৰ চেনেলৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আবেদন ৰাখিম, এই ঘোষণা অতি শীঘ্ৰে যাতে কাৰ্যকৰী কৰে, আমাৰ দেৱালী দীপাৱলীৰ আগতে যাতে কাৰ্যকৰী কৰে আৰু কৰ্মচাৰী সমাজক যাতে উপকৃত কৰে আমি আহ্বান জনাম। কৰ্মচাৰীসকলৰ এটা প্ৰধান সমস্যা বা প্ৰধান সমস্যা বুলি আমি ক'লোঁ NPSৰ সমস্যা, যিটো পেঞ্চনৰ যিটো সমস্যা, আগৰ যিটো পেঞ্চন নীতি আছিল সেইটো বাহাল ৰখাৰ দাবীত কৰ্মচাৰী সমাজে আন্দোলন কৰি আহিছে, কৰ্মচাৰী পৰিষদৰ নেতৃত্বতো কৰিছে আৰু বিভিন্ন কৰ্মচাৰী সংগঠনে কৰি আহিছে। আৰু অকল অসমতেই নহয়, সমগ্ৰ ভাৰতত আমি এনেকুৱা পৰিৱেশ দেখিবলৈ পাইছোঁ যে অনাগত দিনত এই পেঞ্চন নীতিক লৈ আপোনালোকৰ ভূমিকাটো কেনেধৰণৰ হ'ব? হয়, এইটো এটা জ্বলন্ত সমস্যা হিচাপে চিহ্নিত হৈ আছে কৰ্মচাৰী সমাজত। আচলতে কৰ্মচাৰীসকলৰ NPS আঁচনিৰ অধীনৰ যিখিনি কৰ্মচাৰী আমি আছোঁ, ময়ো NPSৰ অধীনৰ কৰ্মচাৰী,
আমাৰ আচলতে অবসৰকালীন জীৱনৰ নিৰাপত্তাটো আচলতে সুনিশ্চিত নহয়। আৰু সদৌ অসম কৰ্মচাৰী পৰিষদে সদায় কৰ্মচাৰীৰ জাতীয় দায়িত্বটো পালন কৰিছে সমান্তৰালভাৱে, কিন্তু কৰ্মচাৰীসকলৰ নিৰাপত্তা, ই আৰ্থিকে হওক বা অৱসৰকালীন জীৱনৰ নিৰাপত্তাই হওক, এই সুনিশ্চিত কৰাৰ চিন্তাত ব্ৰতী আৰু বিগত সময়তো কাম কৰিছে। আৰু নতুন কাৰ্যনিৰ্বাহকখনেও কিন্তু এই দিশত যথেষ্ট সক্ৰিয়তাৰে আৰু খুব খুব চেঞ্চিটিভ বিষয় এইটো, আৰু খুব সক্ৰিয়তাৰে এই বিষয়ত আমি অগ্ৰসৰ হ'ম। ইতিমধ্যে বিগত আমাৰ যি কাৰ্যনিৰ্বাহক সমিতি আছিল, সেই সমিতিখনতো প্ৰথম আৰু প্ৰধান দাবী আছিল যে NPS ব্যৱস্থা বাতিল হ'ব লাগে আৰু OPS ব্যৱস্থা বাহাল হ'ব লাগে। আৰু অনাগত দিনতো এই দুবছৰীয়া কাৰ্যকালত প্ৰথমটো দাবী নিশ্চিতভাৱে সেইটোৱে থাকিব যে NPS ব্যৱস্থা বাতিল হ'ব লাগে আৰু OPS ব্যৱস্থা বাহাল ৰাখি কৰ্মচাৰীসকলৰ অৱসৰকালীন জীৱনৰ নিশ্চয়তা প্ৰদান কৰিব লাগে। এই কথাটো নিশ্চয় কৰ্মচাৰী পৰিষদ অগ্ৰসৰ হ'ব। আৰু আজি আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাম যে চৰকাৰী কৰ্মচাৰীসকলৰ NPSৰ অধীনৰ কৰ্মচাৰীসকলৰ অৱসৰকালীন জীৱনৰ নিৰাপত্তাটো সুনিশ্চিত কৰক। বিভিন্ন দাবী আছে, বিশেষভাৱে আমাৰ শিক্ষক কৰ্মচাৰীসকলৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ দাবী হৈছে যে আৰ্জিত ছুটি। আচলতে আমি আন ডিপাৰ্টমেণ্টৰ কৰ্মচাৰী বিষয়াসকলে 30 দিন আৰ্জিত ছুটি আমি উপভোগ কৰিব পাৰোঁ, যিটো শিক্ষকসকলৰ ক্ষেত্ৰত তেখেতসকল বঞ্চিত হৈ আছে। আচলতে তেখেতসকলক এটা অজুহাত দেখুওৱা হৈছে যে গ্ৰীষ্মকালীন বন্ধত তেখেতসকলে 1 মাহ বন্ধ পায় আৰু সেইকাৰণে আৰ্জিত ছুটিটো দিয়া নহয়। আচলতে আপোনালোকেও জ্ঞাত, সংবাদ মাধ্যমৰ লগত জড়িত যিহেতুকে, গ্ৰীষ্মকালীন বন্ধত আজিকালিতো আৰু শিক্ষকসকলে সেই ছুটিটো এভেইল কৰিব নোৱাৰে, বিভিন্ন ধৰণৰ কাৰিকুলাম বা বিভিন্ন কাৰ্যসূচী আজিকালি দিয়ে। আৰু এনেকুৱাও নহয় আজি কাৰোবাৰ ঘৰুৱা অসুবিধা থাকিব বা কাৰোবাৰ ল'ৰা ছোৱালীৰ বিয়া সবাহ পাতিব বা জীৱনৰ যিকোনো এটা সিদ্ধান্তৰ ক্ষেত্ৰত ছুটিৰ প্ৰয়োজন হয়, এতিয়া যদি সেই কথাটো হয় নিশ্চিতভাৱে কোনোবা শিক্ষকে যদি ল'ৰাৰ ছোৱালীৰ বিয়া পাতে সেই গ্ৰীষ্ম বন্ধৰ সময়ত পাতিব, যিটো সম্ভৱপৰ নহয়। গতিকে এই বিভিন্ন কথা আছে, এই কথাটো আমি অসম চৰকাৰক বা মাননীয় মুখ্যমন্ত্ৰী মহোদয় খুব যোগাত্মক মানুহ আৰু ডাইনেমিক লিডাৰ অসমৰ, আৰু তেখেতৰ এই যোগাত্মক নেতৃত্বত নিশ্চয় আমাৰ শিক্ষক সমাজৰো যিটো আৰ্জিত ছুটিৰ সমস্যা, এই আৰ্জিত ছুটিৰ সমস্যাটো সমাধান হ'ব বুলি আমি আশাবাদী। আমি পিটিশ্যন দিম পৰৱৰ্তী সময়ত, আমি কাৰ্যভাৰ লৈ মুখ্যমন্ত্ৰী মহোদয়ক আৰু অসম চৰকাৰৰ মাননীয় মুখ্য সচিব মহোদয়কো আমাৰ দাবীসমূহ উপস্থাপন কৰিম আৰু আলোচনাৰ বাবেও আমি পত্ৰ প্ৰেৰণ কৰিম। নিশ্চিতভাৱে আলোচনাৰ মেজত এই কথাটো এটা সুমীমাংসা লাভ কৰিব বুলি আমি আশাবাদী। নিশ্চয়কৈ আমি বিভিন্ন সময়ত, বিগত সময়ত দেখিছিলোঁ যে আন্দোলনমুখী প্ৰৱণতা শিক্ষক কৰ্মচাৰীসকলৰ মাজত, এতিয়াও মাজে মাজে ৰাজপথত আন্দোলন কৰিবলগীয়া হয় শিক্ষক কৰ্মচাৰীসকলে। আৰু আমি বিচাৰিম যে নতুন কৰ্মচাৰী পৰিষদৰ নতুন সমিতিৰ নেতৃত্বত, আপোনাৰ নেতৃত্বত, সভাপতিৰ নেতৃত্বত ৰাজ্যিক কৰ্মচাৰীৰ শিক্ষক সমাজৰেই হওক বা সমগ্ৰ ৰাজ্যিক কৰ্মচাৰীৰ সা সমস্যাসমূহ আলোচনাৰ ভিত্তিত, চৰকাৰৰ সৈতে আলোচনাৰ ভিত্তিত সমাধান হ'ব। আৰু আমি পুনৰবাৰ আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু নিশ্চয়কৈ নতুন সমিতিয়ে সদৌ অসম কৰ্মচাৰী পৰিষদৰ পূৰ্বৰ যি গৰিমা, যি ঐতিহ্য, সেই সকলো অটুট ৰাখি ৰাজ্যিক কৰ্মচাৰীৰ স্বাৰ্থত আপোনালোকে নিশ্চয়কৈ কাম কৰি যাব। হয়, আপোনাকো ধন্যবাদ জনাইছোঁ এই কথাখিনি সোধাৰ বাবে। আৰু অনাগত দিনত আমাৰ কাম কাজ সন্দৰ্ভতো যোগাত্মক আপোনালোকৰ সহযোগিতা বা যদি সমালোচনা থাকে, যোগাত্মক সমালোচনা আমি নিশ্চিতভাৱে কামনা কৰিলোঁ। আৰু আমাৰ দাবী দোবাসমূহ প্ৰচাৰৰ ক্ষেত্ৰত বা মুখ্যমন্ত্ৰী মহোদয়ৰ অসম চৰকাৰৰ দৃষ্টিগোচৰ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ, আপোনালোকৰ গুৰুত্বপূৰ্ণ দায়িত্ব আৰু ভূমিকা আছে। আৰু মই আপোনালোকৰ এই ভূমিকা আৰু দায়িত্বৰ ক্ষেত্ৰত সহযোগিতা বিচাৰিছোঁ। আৰু এয়া আছিল পংকজ বৰ্মন ডাঙৰীয়া, সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সম্পাদক প্ৰধান। আৰু কাইলৈ নতুন সমিতিয়ে শপত গ্ৰহণ কাৰ্যসূচী আছে আৰু তাৰ পূৰ্বে তেখেতৰ সৈতে আমাৰ এই চমু বাৰ্তালাপ, আমি পুনৰবাৰ তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।